মই নাছিলু মোৰ মিটিং এখন আছিল তাৰ পিছত মই ইয়াৰ পৰা অফিচ ষ্টাফৰ পৰা গম পালো আমাৰ ইয়াত ৰাইজ আহিছে বা মোক কোনো ধৰণৰ আগতিয়া কৈ জনোৱা নাছিল আৰু মই সেই মৰমে সিও বৈদক কৈ মই গুচি আহিলো কাৰণ যিটো বস্তুৰ কিবা এটা যদি আহিছে ৰাইজ ৰাইজক মই সন্মান দিয়াটো দৰকাৰ আৰু মই ৰাইজৰ লগত কথা পাতিম বুলি আহিলো আজি মই আহি তেখেতসকলৰ লগত কথা পাতোতে গম পালো যে ৰিমাণ্ড হোৱা ঘৰখিনিৰ কি আমাৰ চাৰিটা পঞ্চায়তৰ মানুহ ইয়াত আহা বুলি ক'লে আৰু সেই মৰ্মে ময়ো নিজে আজি আপোনালোকৰ ওচৰত মানে প্ৰেছ মিট দিয়াৰ কাৰণে আপোনালোকৰ যিটোকে আহিছে মই প্ৰস্তুত আছোঁ যে আমাৰ উন্নয়ন খণ্ডটোত আমাৰ অল্টতেল 1794টা ঘৰ আমাৰ ৰিমাণ্ড হৈ আছে আমাৰ টোটেল ঘৰ আছিল কাচ্চা হাউচৰ 11,165টা ঘৰ আৰু ইয়াৰে আমাৰ 1794টা ঘৰ আমাৰ ৰিমাণ্ড হৈছে এই ৰিমাণ্ড হোৱাৰ ক্ষেত্ৰত আমাৰ কাচ্চা হাউচৰ এটা গাইডলাইন আছে এই কাচ্চা হাউচখিনি গাইডলাইন মতে আমাৰ টোটেল আমাৰ যিখিনি বেনিফিচিয়াৰী আছে তাত আমাৰ পক্কা ঘৰখিনি আমি দিব নোৱাৰোঁ ছেকেণ্ড টাইম আমি চাকৰিয়ালখিনিক দিব নোৱাৰোঁ তাৰপিছত আমাৰ আছে যিখিনি আমাৰ উইণ্ড' চিললৈ আছে সেইখিনিলৈ অৰ্থাৎ খিৰিকীলৈ যিখিনি পক্কী সেই ঘৰখিনিও দিব নোৱাৰোঁ আৰু আমাৰ তেনেকুৱা যদি বেনিফিচিয়াৰী যদি ধৰক এটা হাউচ হোল্ডত থাকে অৰ্থাৎ এটা হাউচ হোল্ডত যদি দুটা তিনিটা পৰিয়ালৰ যদি ভাগো হৈ থাকে তেতিয়াও আমি দিব নোৱাৰোঁ এই ক্ষেত্ৰত আমি যি নিৰ্দেশনা পাইছোঁ চৰকাৰৰ পৰা সেই নিৰ্দেশনা মতে আমি যিখিনি পঞ্চায়ত আছে পঞ্চায়তক আমি জনাইছোঁ আৰু তেওঁলোকে ডোৰ টু ডোৰ ঘৰত ভিজি কৰি আমাক এটা ৰিপৰ্ট ছাবমিট কৰিছিল সেই ৰিপৰ্ট মতে আমি 1794টা ঘৰ ৰিমাণ্ড হৈ আছে কিন্তু পিছত আমি যেতিয়া দুমাহ তিনিমাহ পিছত বহুত ৰাইজৰ আপত্তি আহিছিল যে বহুত গৰীব মানুহ ৰৈ গৈছে পাব লগা আছে তেতিয়া আমি কি কৰিছিলোঁ সেই ৰিমাণ্ডখিনি যিখিনি আমাৰ গৰীব মানুহ আছে সেইখিনি লিষ্টখিনি আকৌ আমি লোৱা হৈছে সেই লিষ্টখিনি আমি অলৰেডি আমাৰ জিলা পৰ্যায়ত অৰ্থাৎ চি অফিচত আমি ছাবমিট কৰিছোঁ গাঁও সভাৰ ৰিজলিউশ্যন সহকাৰে আৰু সেইলৈ আমি যেতিয়া মিটিং হৈছিল মই কমিশ্যনৰ অফিচত যাওঁতে তেতিয়াও মই অৱগত কৰাইছোঁ যে আমাৰ যিখিনি ৰিমাণ্ড হৈছে তাত আকৌ 200-300 মানে বেনিফিচিয়াৰী পাবলগীয়া থকা বুলি আমি প্ৰত্যেক পঞ্চায়তত আছে বুলি জানিব পাৰিছোঁ আৰু সেইখিনি জনাইছোঁ আৰু লিষ্টখিনি জমা দিছোঁ গতিকে এই যদি আমাৰ ইমানখিনি খুলি দিয়ে আৰু দিব বুলি এটা আশ্বাস দিয়াই আছে আৰু যোৱা আমাৰ এফিলিয়েটেড কমিটিৰ যোৱা 18 তাৰিখে মিটিং হৈছে ফেব্ৰুৱাৰীত আৰু সেই এফিলিয়েটেড কমিটিত এটা ৰিজলিউশ্যন আছে যে যিখিনি ৰিমাণ্ড হৈছে যদিও তাত কোনোবা ৰৈ গৈছে সেইখিনি হয়তো দিব লাগে অকল পৈতামাৰী উন্নয়ন খণ্ডতে নহয় গোটেই বঙাইগাঁৱৰ অন্য পঞ্চায়ততো তেনেকৈ অন্য ব্লকৰ পঞ্চায়ততো আছে তেনেকুৱা ধৰণৰ সেয়েহে আমি ওপৰৰ উৰ্ধতম কৰ্তৃপক্ষৰ লগত আমি লাগি আছোঁ যিখিনি গৰীব মানুহ ঘৰখিনি যাতে হয় আকৌ যাতে আমি এইখিনি ৰিমাণ্ডখিনি খুলি দিয়ে আৰু ৰিমাণ্ডখিনি ৰিভাইভ হ'লে আমি সেইখিনি ঘৰক পেমেণ্ট মৰাৰ কাৰণে ব্যৱস্থা কৰিম এতিয়া চাওক আজি এইখিনি কথা অহাৰ কাৰণে আপোনালোকক মই ধন্যবাদ দিছোঁ এইটো কাৰণে আজিলৈ এতিয়ালৈ কোনো মেম্বাৰে পইচা লৈছে বা কিবা কৰিছে এনেধৰণৰ ইলিগেশ্যন মোৰ হাতত কোনোৱে জমা দিয়া নাই আজিৰ তাৰিখলৈ যদি সেনেকুৱা দুৰ্নীতি হৈছে তেতিয়াহ'লে আপোনালোকক মই অৱগত কৰোঁ যে আমাৰ উন্নয়ন খণ্ডত কোনো ধৰণৰ টকা পইচাৰ আজিলৈ কোনো লেনদেন হোৱা নাই আৰু যদি সঠিক তথ্য পাতি দিব পাৰে তেতিয়া মই সম্পূৰ্ণভাৱে আজি আপোনালোকক কথা দিলোঁ যে মই একশ্যন ল'ম আৰু এই মেম্বাৰসকলে যদি টকা পইচা লৈছে মোক আগতে অৱগত কৰিব লাগিছিল আৰু আজি আগবাঢ়ি অহাৰ কাৰণে মই যথেষ্ট সুখীয়ে হৈছোঁ এই ক্ষেত্ৰত মই আশ্বাস দিম যদি তেখেতসকলে নাম মেনশ্যন কৰি মোক লিখিত দিব পাৰে মই উৰ্ধতম কৰ্তৃপক্ষক জনাম দৰকাৰ হ'লে সময় সাপেক্ষে মই FIR দিবলৈ প্ৰস্তুত আছোঁ
সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? বিউটিশিয়ান, মেকআপ, হেয়ার ড্রেসিং আদি যিকোনো কোর্সের আপনি লব পাৰিব প্রশিক্ষণ। আজি ভিজিট করক এলব্রিন একাডেমি, রশিপ্রিয়া প্লাজা, ফার্স্ট ফ্লোর, লক্ষ্মীপথ, বেলতলা তিনিআলি, গুৱাহাটী 7810228। যোগাযোগ করক 6901216222।